অনুষ্ঠান সেবা কেন্দ্র আমি জেলা শিক্ষা বিষয়া সকলের কার্যালয়ত আরম্ভ করেছো, কারণ অসম সরকারে আটাইতকৈ বেশি পেনশনের কাম শিক্ষক শিক্ষয়িত্রী সকলের কারণে করিব লাগে। আমি দেখা পাও যে অসমত যিমান সরকারি কর্মচারী আছে তার 50% অকল শিক্ষক আর শিক্ষয়িত্রী। তারপরে শিক্ষক শিক্ষয়িত্রী সকলের পেনশনের দায়িত্ব পেনশন সঞ্চালকালয়ে বহন করে, আর আন কর্মচারী সকলের পেনশনের দায়িত্ব একাউন্টিং বা ইয়ার লগত জড়িত গোটেই কামটো আমার এজি অফিসর পৰা হয়। এই পেনশন সেবা কেন্দ্র এমট্রনে অসম সরকারের উদ্যোগত স্থাপন করেছে, আর মই আজির এই অনুষ্ঠানটি সুন্দরভাবে করার বাবে বা এই গোটেই পেনশন সেবা কেন্দ্র সমূহ নির্মাণ করার বাবে এমট্রনের অধ্যক্ষ রমেন্দ্র নারায়ণ কলিতা ডাঙরিয়া আর ম্যানেজিং ডিরেক্টর এস সুন্দর ডাঙরিয়াক ধন্যবাদ আর কৃতজ্ঞতা জানাইছো। এটি আমি প্রথমতে বুঝিব লাগিব যে পেনশন সেবা কেন্দ্র কি। পেনশন সেবা কেন্দ্র দরাচলতে ই এনেকুৱা এটা কেন্দ্র যত এমট্রনে নিযুক্তি দিয়া ইয়াত কারিকরী লোক থাকিব, তেওঁলোকৰ লগত ইন্টারনেট থাকিব, তেওঁলোকৰ লগত কম্পিউটার থাকিব, তেওঁলোকৰ লগত স্ক্যানার থাকিব, আর তেওঁলোকৰ লগত কি থাকিব, এটা শক্তিশালী অস্ত্র থাকিব যাক আমি কৃতজ্ঞতা সফটওয়্যার বুলি কম। যি মুহূর্তত এজন সরকারি কর্মচারীয়ে পেনশন পাব সময় হব, সেই সময়তে আমি আমার শিক্ষক কর্মচারী সকলক বা আমার গোটেই জেলা প্রশাসন বা আন সরকারি কর্মচারী সকলক আমি এবছর আগতেই সাজু করে তুলিব খুজিছো। অর্থাৎ আমার বিভাগীয় মুরব্বী সকলক আমি এই কথা কৈছো যে আপনার তলত যিমান সরকারি কর্মচারী কাম করে তেওঁলোকে পেনশন পোৱাৰ এবছৰ থকাৰ পৰাই তেওঁলোকৰ লগত আপোনালোকে যোগাযোগ কৰিব আৰু তেওঁলোকক পেনশন সেৱা কেন্দ্ৰলৈ পঠিয়াই দিব। পেনশন সেৱা কেন্দ্ৰ ক'ত হ'ব? জিলাসমূহত থাকিব। তাত আমি সার্ভিস বুক স্কেনিং কৰিম আৰু সার্ভিস বুকখন স্কেনিং কৰি আমি ইয়াৰ পৰাই আমাৰ সফটৱেৰেদি আমি পেনশন সঞ্চালকালয়লৈকে পঠিয়াই দিম। অর্থাৎ আমি দিসপুর যাব নালাগে, আমি ওদালগুড়িত আছো, ধুবুরীত আছো, মাত্র পেনশন সেবা কেন্দ্রত আমার সার্ভিস বুক স্ক্যানিং করিব লাগিব, আপলোড করিব লাগিব, আর পেনশন পাবর কারণে যিকেইখন নথির প্রয়োজন সেইকেইখন আমি পেনশন সেবা কেন্দ্রলৈকে লৈ আহিব লাগিব। এতিয়া শিক্ষক শিক্ষয়িত্রী সকলের লগতে আনকি যদি ডেপুটি কমিশনার এজনেও পেনশন পাবলগিয়া হয়, গেজেটেড অফিসার এজনেও পেনশন পাবলগিয়া হয়, আমার ইয়াত দুটা উইন্ডো আছে, এটা একাউন্টেন্ট জেনারেলর লগত কানেক্ট করা হয়েছে, এটা ডাইরেক্টর পেনশনের লগত কানেক্ট করা হয়েছে। অর্থাৎ পঞ্চায়েত ডিপার্টমেন্ট যত পঞ্চায়েতর আমি সেক্রেটারি বিলাকর কথা কও, স্কুলের শিক্ষক শিক্ষয়িত্রীর কথা কও, এই সকলক ডাইরেক্টর পেনশনলৈকে কৃতজ্ঞতা পোর্টেলর জড়িয়ে কাগজ গুছি যাব। ডাইরেক্টর পেনশন অফিসত আমি আরো একটা সফটওয়্যার করছো, এমট্রনে আমাক করে দিছিলে আজিরপর তিন বছর আগতে, যে যেটো সফটওয়্যারের জড়িয়ে আমি অত্যন্ত স্পীডত কম্পিউটারের জড়িয়ে আমি পেনশনখানি হিসাব নিকাশ করিব পাৰো। আৰু যেতিয়া পেনশনটো ডাইরেক্টরে এপ্রুভ করিব, সেই পিপিওখন আকো পেনশন সেবা কেন্দ্রলৈকে উভতি আহিব, আৰু আপোনালোকে পিপিওখন আনিবৰ কাৰণেও কতো যাব নালাগে, সেই পিপিওখনো পেনশন সেবা কেন্দ্রত থাকিব, আৰু আপোনালোকে এই পেনশন সেবা কেন্দ্রৰ পৰা নিজৰ
পিপিও খন লব পাৰিব মাঝে মাঝে আপোনালোকৰ উছৰত জি সকলে পেনশন পাব তেওঁলোকে নথিপত্ৰ দিয়াৰ দিনাখনে এটা মেছেজ পাব পিপিও খন ইস্যু হোৱা দিনাখনো এটা মেছেজ পাব গটিকে আমি অফিচৰ চিন্তা আমি বহুত বেছি কৰিব নালাগে পেনশন আমি নিজাকৈ পাই থাকিম কৃতজ্ঞতা পোর্টেল নতুন নহয় আজি কিছু বছৰ আগৰ পৰা আমি তাক আৰম্ভ কৰিছিলোঁ কিন্তু সি জনপ্ৰিয় হোৱা নাছিল আমি মেনুৱেলিয়ে বহুত কাগজ পঠাই আছিলোঁ এতিয়া পেনশন সেৱা কেন্দ্ৰ স্থাপন হোৱাৰ পিছত আমি সকলোকে কৈছোঁ যে আপোনালোকে আৰু মেনুৱেলি একো কাগজ নপঠাব কাৰণ মেনুৱেলি কাগজ পঠোৱাৰ ব্যৱস্থাটো লাহে লাহে আমি অসম চৰকাৰত নোহোৱা কৰি আহি আছোঁ আৰু অহা 2 অক্টোবৰৰ পৰা আমাৰ অসম সচিবালয়খনো কমপ্লিটলি পেপাৰলেছ হৈ যাব আমি মানুহৰ পৰা আবেদন নলওঁ আমি কম আবেদনখনো আপোনালোকে স্কেনিং কৰি পঠাই দিয়ক অৰ্থাৎ আমাৰ ছেক্ৰেটৰিয়েটখন আমি পেপাৰলেছ কৰিব খুজিছোঁ যেতিয়া স্কেনিং কৰি এপ্লিকেশ্যন এখন আমি পৰ্টেলত পঠাই দিওঁ তেতিয়া কোনো অফিচাৰে ক'ব নোৱাৰে যে আপোনাৰ কাগজখন হেৰাই গ'ল বুলি অৰ্থাৎ সেইখন কাগজ চিৰজীৱনৰ কাৰণে কম্পিউটাৰত সোমাই গ'ল এতিয়া এই পেনশ্যন যোৱাৰ লগে লগে যোৱাকালিও মই এজিৰ লগত কথা পাতিছোঁ এজি অফিচতো গেজেটেড অফিচাৰ পি ডাব্লিউ ডি ইৰিগেশ্যন ফ্লাড কণ্ট্ৰল শিক্ষা বিভাগৰ কাৰ্যালয়ত যদিও এই পেনশ্যন সেৱা কেন্দ্ৰটো হৈছে এইটো মিন নকৰে যে অকল শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াক ব্যৱহাৰ কৰিব আপোনালোকে জানে যে কলেজৰ শিক্ষকৰ পেনশ্যন এজিয়ে দিয়ে ডাইৰেক্টৰ পেনশ্যনে নিদিয়ে এতিয়া কলেজ শিক্ষক এজনেও আহি নিজৰ ডকুমেণ্টখিনি পেনশ্যন সেৱা কেন্দ্ৰত দিব পাৰিব আৰু এই ডকুমেণ্ট ডাইৰেক্টলি এজি অফিচত যাব আপোনালোকে যদি আৰু অলপ দেৰি ভাবে আগতে পেনশ্যনৰ কলেজৰ ডকুমেণ্টবোৰ ক'ত গৈছিল কলেজৰ পৰা ডি পি আই অফিচত গৈছিল 2 বছৰ 3 বছৰ ডি পি আই অফিচত কাগজ পৰি থাকে এতিয়া এই পৰ্টেলৰ জৰিয়তে আমি ডি পি আই অফিচৰ হেঙাৰটো ক্ৰছ কৰি গ'লোঁ তাৰমানে আমি ডি পি আইত যাব নালাগে ডাইৰেক্টলি আমি ডাইৰেক্টৰ একাউণ্টেণ্ট জেনেৰেলৰ তাত যাম আৰু শিক্ষক শিক্ষয়িত্ৰীসকলেও আগত কাহিলীপাৰা যাব লাগিছিল এতিয়া কাহিলীপাৰা যাব নালাগে এই পৰ্টেলত দিয়াৰ লগে লগে ডাইৰেক্টলি ই পেঞ্চন অফিচত যাব তাৰমানে দুডাল ডাঙৰ হেঙাৰ ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন এইটো নোহোৱা হ'ল তেনেকৈ চৰকাৰী অফিচাৰৰ ক্ষেত্ৰতো আগতে বিভাগীয় মুৰব্বী তাত পেঞ্চন কাগজ গৈছিল এতিয়া আৰু বিভাগীয় মুৰব্বী তাত যাব নালাগে কৃতজ্ঞতা পৰ্টেলত স্কেন কৰি দিয়াৰ লগে লগে এই কাগজ ডাইৰেক্টলি এজিৰ তাত যাব ডাইৰেক্টৰ আৰু সচিবালয়ৰ ভূমিকা এই ক্ষেত্ৰত এতিয়া নোহোৱা হৈ গ'ল ডাইৰেক্টলি ডিষ্ট্ৰিক্টৰ পৰা এজি বা ডিষ্ট্ৰিক্টৰ পৰা পেঞ্চন অফিচ এজি অফিচতো নিজৰ ছফ্টৱেৰ আছে তাতো তেওঁলোকে কুইকলি পেঞ্চন কাউণ্ট কৰিব মই মাজে মাজে মানুহ লগ পাওঁ যে দাদা মোৰ পেঞ্চনৰ কাম এজি অফিচত পৰি আছে এতিয়া আপোনালোকে তাগিদা দিব যাব নালাগে কাৰণ তেওঁলোকৰ ডেচবৰ্ডত ওলাই থাকিব যে কিমান কাম পেণ্ডিং হৈ আছে তেওঁলোকৰ মুৰব্বীসকলে দেখা পাব আমি দেখা পাম যে আপোনালোকৰ হাতত ইমান কিয় পেণ্ডিং হৈ আছে এতিয়া কৃতজ্ঞতা পেঞ্চনটো এই পৰ্টেলটো মুখ্যমন্ত্ৰীৰ ডেস্কবৰ্ডৰ লগত ই সংলগ্ন হৈ যাব হোৱাৰ লগে লগে মই প্ৰতিদিনে দেখা পাম যে 8,000 পেঞ্চন কাগজ ডাইৰেক্টৰ অফিচত গৈছে 6,000 অনুমোদিত হৈছে 2,000 অনুমোদন হোৱা নাই গতিকে মোৰ অফিচৰ পৰা মিটিং আৰম্ভ হৈ যাব যে 2,000 সোনকালে সোনকালে কৰি দিয়ক তাৰমানে ব্যক্তিগত সহায় নকৰাকৈ 2,000ক সহায় কৰি দিলে সেই 2,000ৰ ভিতৰতে আমি সোমাই আছোঁ আগতে 2,000জন মানুহে কাৰোবাৰ লাইন লগাই মুখ্যমন্ত্ৰী তাত কোনোবা মন্ত্ৰী তাত যাব লাগিছিল চহী কৰিব লাগিছিলে ক'ব লাগিছিলে ফোন কৰিব লাগিছিলে এতিয়া আমি কম্পিউটাৰত দেখা পাম আৰু ইমানটোলৈকে দেখা পাম যে কাগজখন কাৰ তাত জমা হৈ আছে কোনজন মানুহৰ তাত কাগজখন জমা হৈ আছে আমি অফিচাৰজনৰ নাম পৰ্যন্ত গম পাম গতিকে টেলিফোন কৰি ক'লে হ'ল যে অমুকৰ টেবুলত 20খন কাগজ জমা হৈ আছে ক্লিয়াৰ কৰিব দিয়ক
অফিসার জনে নুখুদে যে মুখ্যমন্ত্রী কেনেকে গম পালে, বাপরে মোৰ টেবুলত পড়ি আছে কেনেকে গম পালে? আসলতে এতিয়া গম পোৱাটো কৃতজ্ঞতা পোর্টেলৰ কাৰণে আমি নিজে নিজে গম পাই যাম যে কার টেবুলত কিমান কাগজ পড়ি আছে। পেনশনৰ ব্যৱস্থাটোক আজি আমি সম্পূৰ্ণ সহজ আৰু সৰলীকৃত কৰিছো, আৰু অসমত 27টা আমি 35টা লৈকে যাব লাগিব। বৰ্তমান আমি 27টা সেৱা কেন্দ্ৰ খুলিছো। মই পেনশন বিভাগক অনুৰোধ কৰিম যাতে প্ৰত্যেকটো জিলাতে একোখন পেনশন সেৱা কেন্দ্ৰ স্থাপন হয়। লাহে লাহে আমাৰ যি সার্ভিস সেন্টাৰবিলাক আছে গাঁৱে ভূঁয়ে, তালৈকেও আমি কৃতজ্ঞতা পোর্টেল দিব পাৰো। অর্থাৎ ডিষ্ট্ৰিক্টলৈকেও আহিব নালাগে, ব্লকৰ পৰাই আমি আপলোড কৰিব পাৰিম। কিন্তু তাৰ কাৰণে আমি কিছু নতুনকৈ অধিকাৰ বিঅসকলক দিব লাগিব, সেই বিষয়ে আমি নেক্সট পৰ্যায়ত চিন্তা কৰিম। এই পেনশন পোর্টেলৰ এটা বহুত ডাঙৰ কথাটো হল জীৱন প্ৰমাণ। আপোনালোকে জানে যে যদি জীৱনত মানুহক পেনশন পায়, প্রত্যেক বছরে মই যে জিয়াই আছো সেই প্রমাণটো ব্যাংকের সন্মুখত থিয় হৈ গৈ দিব লাগে। এতিয়া আপোনালোকে চিন্তা কৰক যে 90 বছৰৰ এজন বয়োজ্যেষ্ঠ জ্যেষ্ঠ নাগৰিকে ব্যাংকের ওচৰলৈকে কেনেকে যাব? গুৱাহাটীত কাম কৰা লৰাটোক মাতিব লাগিব, এদিন গোটেই এটা পৰিকল্পনা কৰিব লাগিব যে মই আজি অমুক তাৰিখে গুৱাহাটীৰ বেংকত গৈ মই থিয় হৈ জীৱন প্ৰমাণটো দিম। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় দুটা কাম হাতত লৈছে। এটা হল 3000 টকার এটা সরু ডিভাইস আছে, সেইটো যদি আমি কিনি লওঁ তেতিয়ালে ঘরতে কম্পিউটারের জড়িয়ে আমি জীবন প্রমাণ দি দিব পাৰো, ব্যাংকত আৰু যাব নালাগে। কিন্তু সকলো মানুহে এই ডিভাইসটো নিকিনিব। এই পেনশন সেৱা কেন্দ্ৰত আৰু এটা কাম হৈছে যে ব্যাংকত নোযোৱাকৈ আপোনালোকে জীবন প্রমাণ সার্টিফিকেট দিব পাৰে। এতিয়া মই বাইদেউগৰাকীক যিখন কাগজ হাতত তুলি দিলো সেইখন হল জীবন প্রমাণ। কাগজখন দিলো, কিন্তু কাগজখন দিয়ার দরকার নাছিলে, কারণ পেনশন সেৱা কেন্দ্ৰত থিয় হৈ ইয়াত স্ক্যানিং দিয়ার লগে লগে অলরেডি ব্যাংকত গৈ জমা হৈ গল যে মানুহজন জিয়াই আছে। তাৰমানে নেক্সট ওয়ান ইয়াৰৰ কাৰণে জীবন প্রমাণ হৈ গল। আকৌ এবছৰ হোৱাৰ পিছত তেওঁ আকৌ পেনশন সেৱা কেন্দ্ৰত আহিব, আৰু এবাৰ নিজৰ ফিংগাৰপ্ৰিন্ট দিব, আৰু এবছৰৰ কাৰণে জীৱন প্ৰমাণ হৈ গল। এতিয়া আপোনালোকে এই পেনশন সেৱা কেন্দ্ৰত আহি নিজৰ পেনশনো ল'ব পাৰিব আৰু জীৱন প্ৰমাণৰ কামো ইয়াতে কৰিব পাৰিব। আৰু এই জীৱন প্ৰমাণ অকল শিক্ষক বুলি নহয়, সকলো কৰ্মচাৰীয়ে কৰিব পাৰিব। সেইবাবে মই আমাৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক, বিষয়াসকলক এই পেনশন সেৱা কেন্দ্ৰৰ সুন্দৰভাৱে ব্যৱহাৰ কৰিবলৈ মই অনুৰোধ কৰিছোঁ। মই কেইটামান কথা ক'ব খুজিছোঁ যে আমাৰ জীৱনটো এনেকুৱা গতিশীল যে আমি সকলোৱে এদিন পেনশন ল'ব লাগিব। মই প্ৰায়ে আগতে আমাৰ চৰকাৰী অফিচত কওঁ যে পেনশনাৰসকলৰ পৰা যে আপোনালোকে পইচা লয়, আপোনালোকেওতো এদিন পেনশন পাব, আপোনালোকেও কাবাক পইচা দিব লাগিব। কাৰণ আমি আমি এটা সময়ত ভাবোঁ যে আমাৰ জীৱনত কেতিয়াও পেনশন নহ'ব, আমি এনেকেই থাকিম। কিন্তু কথাটোতো সত্য নহয়, ভাবিবহে পাৰোঁ, কিন্তু পেনশনটো আমি সদায় আমি পামেই পাম। সেইবাবে পেনশনাৰসকলৰ লগত আজি যদি আমি ন্যায় কৰোঁ তেতিয়াহ'লে আমাৰ লগতো আমি পেনশন পোৱাৰ দিনাখন মানুহে ন্যায় কৰিব। বহুত সময়ত আমাৰ, মই প্ৰায় কওঁ, কেতিয়াবা আমাৰ ডাক্তৰসকল হস্পিটেলত সময়মতে নাহে, সেইটো এটা হেবিট হৈ যায়। নাহোঁতে নাহোঁতে জুনিয়ৰজনেও নহাটো শিকি লয়। কিন্তু কেতিয়াবা ডাক্তৰজনৰ নিজৰ বেমাৰ হলে তেওঁ যেতিয়া হস্পিটেলত গয় সেই সময়ত তেওঁ হস্পিটেলখনে খালি পায়। সেইকাৰণে এটা কথা আমাৰ আগতে কোৱা আছে যে বালিলৈ যিপাত শৰ, সুগ্ৰীৱলৈ একেপাতে শৰ পৰি থাকে। গতিকে আমাৰ এই কথাবিলাক মানুহৰ জীৱনত আমি উপলব্ধি কৰিব লাগে। দ্বিতীয়তে আমাৰ জ্যেষ্ঠ নাগৰিকসকলৰ যি সন্মান, সেই সন্মান আমি যেতিয়া সমাজত অটুট ৰাখিম আৰু তেখেতসকলৰ বাবে আমি জীৱন প্ৰমাণেই হওক, পেঞ্চনৰ খুব তৎকালীনভাৱে নিষ্পত্তিকৰণেই হওক,
এই বিলাক হৰু হৰু কাম যদি আমাৰ সমাজত আমি কৰি দিব পাৰো তেতালে মই ভাবো যে আমাৰ সমাজৰ পৰা নিজে নিজে বেয়া কথা বতৰাবোৰ নোহোৱা হ'ব আৰু এটা পজিটিভ চিন্তাধাৰাৰ উন্মেষ হ'ব মই পেনচনৰ ওপৰত এই টিকেটামান কথা কোৱাৰ পিছত যোৱা কালি আমাৰ ৰাজ্য চৰকাৰৰ কেবিনেটত শিক্ষা বিভাগে লোৱা তিনিটা সিদ্ধান্তৰ কথা আমাৰ শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ মই দৃষ্টিগোচৰ কৰিব খুজিছোঁ বিশেষকৈ আমাৰ ইয়াত কামৰূপ মহানগৰ জিলাৰ প্ৰধান শিক্ষকসকল আছে শিক্ষয়িত্ৰীসকল আছে কালি আমি এটা সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা আমাৰ চৰকাৰী স্কুলবিলাকৰ ক্লাছ থ্ৰীৰ পৰা আমি বিজ্ঞান আৰু গণিত আমি ইংৰাজী কিতাপত পঢ়িম আপোনালোকে লক্ষ্য কৰিছে যে আমাৰ অসমত আমি এটা ছাৰ্ভে কৰিছিলোঁ যে অল ইণ্ডিয়া এক্সামিনেশ্যনত আমাৰ ল'ৰা ছোৱালী কিমানে ছিট পায় আমি দেখা পাইছিলোঁ যে মেডিকেল ইঞ্জিনিয়াৰিঙত আমাৰ ল'ৰা ছোৱালীয়ে ছিট পোৱাৰ সংখ্যা একেবাৰে কম যোৱাকালি আমি এটা সমীক্ষা উলিয়াইছিলোঁ সৰু স্বাধীনতাৰ পিছৰ পৰা অসমত যিমান আই এছ অফিচাৰৰ জন্ম হ'ল চব যদি আমি হিচাপ কৰোঁ অসমত যিমানখিনি আই এছ অফিচাৰ অসমৰ পপুলেশ্যন মতে হ'ব লাগিছিল তাৰ আমি 25% সৃষ্টি কৰিব পাৰিছোঁ আজি আমাৰ মেডিকেল কলেজবিলাকত যদি আপোনালোকে চাই 15% ছিট আমি চেণ্ট্ৰেল পুলত দিওঁ কিন্তু অসমৰ ল'ৰা ছোৱালীয়ে এই 15% ছিট নাপায় বাকী ৰাজ্যৰ পৰা ল'ৰা ছোৱালী আমাৰ মেডিকেলত পঢ়িব আহে আমি 85% ছিটহে আমি পাওঁ পষ্ট গ্ৰেজুৱেটত 50% ছিট আমি চেণ্ট্ৰেল পুলত দিব লাগে 50% ছিট আমি ৰাখিব পাৰোঁ সকলো মেডিকেল কলেজত গ'লে আপোনালোকে দেখিব যে মেক্সিমাম জুনিয়ৰ ডক্টৰছে হিন্দীতে কথা কোৱা দেখিব ইংৰাজীতে কথা কোৱা দেখিব কাৰণ আমাৰ 50% ছিটত আমি কেতিয়াও কম্পিটিশ্যন কৰিব নোৱাৰোঁ কিন্তু ছাউথত যদি আপোনালোকে যাই দেখা পাব 50% ছিটতো ছাউথৰ ল'ৰাই থাকে আৰু নিজৰ 50%টো ছাউথৰ ল'ৰাই থাকে অৰ্থাৎ অল ইণ্ডিয়া এক্সামিনেশ্যনত আমি ছিট পোৱাত আমাৰ বহুত অসুবিধা হৈ আছে এতিয়া লাহে লাহে টেটৰ শিক্ষকবিলাকো আহিছে আৰু এই শিক্ষকবিলাকে গাঁৱৰ ইংৰাজী মাধ্যমৰ স্কুলবিলাকো একেবিলাক শিক্ষকে চলাই থাকে ক'ব গ'লে সেইবাবে আমি এটা সিদ্ধান্ত লৈছোঁ যে ক্লাছ থ্ৰীৰ পৰা অংক আৰু বিজ্ঞান আমি ইংৰাজী মাধ্যমত পঢ়িম খালি টেক্সট বুকত ইংৰাজী মাধ্যমত লিখিলেও তাৰ পৰিপূৰক অসমীয়া বা বড়ো শব্দখিনিও উইদিন বেকেট থাকিব আমি যদি লিভাৰ বুলি পঢ়োঁ উইদিন বেকেট যকৃত শব্দটো তাতে থাকিব যাতে ল'ৰা ছোৱালীয়ে নিজৰ সাধাৰণ জ্ঞান পাই থাকে এতিয়া প্ৰশ্ন হ'ব যে অসমীয়া কমি যাব নেকি দুটা ছাবজেক্টত যিহেতু আমি ইংলিছ মিডিয়াম আনিলোঁ আমি নতুনকৈ অসমীয়া মিডিয়ামত দুটা ছাবজেক্ট ইণ্ট্ৰডিউচ কৰিলোঁ সেইটো হ'ল ভূগোল আৰু বুৰঞ্জী সমাজ অধ্যয়ন পাঠ্যক্ৰমখন নোহোৱা হৈ যাব তাৰ জাগাত এতিয়াৰ পৰা আমি ভূগোল আৰু বুৰঞ্জী সকলোকে আমি শিকাবলৈ যত্ন কৰিম তাৰ ফলত আমাৰ মেট্ৰিকত 6খন পেপাৰ হ'ব এতিয়া 5+1 হৈ আছে এখন ইলেক্টিভ এতিয়া 6+1 হ'ব তাৰমানে এম আই এল আৰু ইংৰাজী অসমীয়া কম্পালচৰী হৈ গ'ল ইংলিছ কম্পালচৰী হৈ গ'ল গণিত আৰু বিজ্ঞান আমি ইংৰাজীত শিকিলোঁ সমাজ অধ্যয়নৰ পৰিৱৰ্তে আমি ভূগোল আৰু বুৰঞ্জী শিকিলোঁ লগত এখন ইলেক্টিভ ছাবজেক্ট থাকিলে এইটো এটা আমাৰ যোৱাকালি সিদ্ধান্ত হ'ল তৃতীয়তে সিদ্ধান্ত হ'ল যে জেণ্ডাৰ ইকুৱেলিটিৰ কাৰণে এতিয়াৰ পৰা কোনো ল'ৰা স্কুল নাথাকে আৰু কোনো ছোৱালী স্কুল নাথাকে ল'ৰা আৰু ছোৱালী একেখন স্কুলতে পঢ়িব খালি দুই এখন অসমৰ যি একেবাৰে ঐতিহাসিক ছোৱালী স্কুল আছে টি চি স্কুলকে ধৰি যিকেইখন তেনেকুৱা কেইখনমান স্কুলে যদি ছাত্ৰী হৈ থাকিব খোজে সেইটো আমি এলাউ কৰিম কিন্তু আদাৰৱাইজ যোৱা 20-25-30 বছৰত যিবিলাক স্কুল হৈছে
সেই গোটেইবিলাক স্কুলক আমি কো-এড কৰিম গতিকে এটা গুৱাহাটীত যদি পানবজাৰ আৰু টিচি গাৰ্লছ হাই স্কুল হৈ থাকিব খোজে আমাৰ কবলগীয়া নাই কিন্তু বাকী স্কুলবিলাক কামৰূপ একাডেমীটো ছোৱালী এডমিশ্যন দিব লাগিব কলেজিয়েটতো ছোৱালী এডমিশ্যন দিব লাগিব ছোৱালীৰ কাৰণে আজি আপোনালোকে চিন্তা কৰক গুৱাহাটীৰ ল'ৰা স্কুলবিলাকত ছোৱালী এডমিশ্যন নহয় কাৰণে একোজনী ছোৱালী নুনমাটিৰ পৰা টিচি স্কুললৈকে পঢ়িব আহিব লাগে আজিলৈকে কোনেও চিন্তা কৰা নাই যে আমি ছোৱালী নাৰী ছোৱালীৰ শিক্ষাত আমি এটা বাধাৰ প্ৰাচীৰ কৰি থৈছিলোঁ ছোৱালী স্কুল বুলি শুনিলে ভাল লাগে কিন্তু কামৰূপ একাডেমী কলেজিয়েটখন একচুৱেলি ল'ৰাৰ স্কুল হৈ আছে আৰু গুৱাহাটীত ল'ৰাৰ স্কুলৰ সংখ্যা ইমান বেছি ছোৱালী স্কুলৰ সংখ্যা কম ফলত ছোৱালীসকলে বহুত দূৰ পঢ়িবৰ কাৰণে আহিবলগীয়া হয় অথচ আজি ছোৱালীৰ সংখ্যা আমাৰ 50%তকৈ বেছি ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিয়ে গতিকে ছোৱালী স্কুলখিনি যি হওক নহওক ল'ৰা স্কুলখিনিত আমি ছোৱালী এডমিশ্যন দিব খুজিছোঁ সোণাৰাম স্কুলেই হওক কলেজিয়েট স্কুলেই হওক একাডেমী স্কুলেই হওক যাতে আমাৰ ভণ্টিসকলে ছোৱালীয়ে পঢ়াৰ কাৰণে যাতে ডোৰ ষ্টেপত স্কুল পায় এতিয়া ল'ৰাৰ স্কুলৰ সংখ্যা বেছি ছোৱালী স্কুলৰ সংখ্যা কম কাৰণে বহুত বেছি ট্ৰেভেল কৰিব লাগে যেতিয়া কো-এড হৈ যাব তেতিয়া ছোৱালীসকলৰ কষ্ট বহুত পৰিমাণে হ্ৰাস হ'ব এই এটা কাম আমি কৰিব খুজিছোঁ কেইদিনমান আগতে নলবাৰী গৰ্ডন স্কুলত আমি অসমীয়া মিডিয়ামৰ সমান্তৰালভাৱে ইংলিছ মিডিয়ামো পঢ়োৱা আৰম্ভ কৰিছিলোঁ অৰ্থাৎ দুখীয়া ল'ৰাই ইংলিছ মিডিয়াম পঢ়িবৰ কাৰণে প্ৰাইভেট স্কুলত কিয় যাব লাগে যদি পঢ়িবই লাগে চৰকাৰৰ পৰা পঢ়াওক অসমীয়াও থাকক এই প্ৰয়োগটো কৰাৰ এবছৰ পিছত আমি দেখিছিলোঁ যে গৰ্ডনত অসমীয়াটো এডমিশ্যন বাঢ়িছে ইংৰাজীটো এডমিশ্যন বাঢ়িছে কাৰণ কোনোবা এজনৰ ভায়েকে যদি অসমীয়া মিডিয়ামত পঢ়ি আছিল ভনীয়েক ইংৰাজী স্কুলত পঢ়ি আছিল দেউতাক মাকে দুইজনকে একেখন স্কুলত দি দিলে যে অহা যোৱা কষ্ট কমি গ'ল দুই জেগাত যোৱাকৈ এই প্ৰয়োগৰ ফলত নলবাৰী গৰ্ডন স্কুলত আমি দেখা পাইছিলোঁ যে ইংৰাজী মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িলে আৰু অসমীয়া মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িলে তাৰোপৰি অসমত বহুতবিলাক স্কুল আছে ষ্টুডেণ্টৰ সংখ্যা একেবাৰে কমি গৈ আছে আমি এমালগেমেট কৰি থাকিবলগীয়া হৈছে ইংৰাজী মিডিয়ামটো আহি পৰিলে লগত অসমীয়া মিডিয়াম বা বড়ো মিডিয়াম থাকিলে আমাৰ বহুতখিনি স্কুলত যিটো শিক্ষকসকলক আমি যিমান টকা দা দৰমহাত দিওঁ বহুতে ক্লাছে ল'ব নাপায় ইমানখিনি শিক্ষক থাকে ষ্টুডেণ্ট কম থাকে এতিয়া অন্ততঃ আমাৰ দায়িত্ববোৰ বাঢ়িব আমি কাম কৰিব পাৰিম আমি পঞ্চাতে সকলো স্কুলত নকৰি দহখন প্ৰতি জিলাত আমি আৰম্ভ কৰিব খুজিছোঁ আমি চাব খুজিছোঁ গৰ্ডনৰ অনুভৱটো আমাৰ কাৰণে খুব ভাল তাত অসমীয়া মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িছে ইংৰাজী মিডিয়ামতো ষ্টুডেণ্ট বাঢ়ি গৈ আছে প্লাছ বিজ্ঞান আৰু মেথছ যেতিয়া ইংৰাজীত পঢ়িব পাৰিব লাহে লাহে আমাৰ মানুহে ভাবিব যে আমি নিজৰ মাতৃভাষাটো শিকিব পাৰিম আধুনিক শিক্ষাও ইংৰাজীত ল'ব পাৰিম এই মিক্স মিডিয়ামৰ কাৰণে হয়তো লাহে লাহে দহখন স্কুল আমি মিক্স মিডিয়ামৰ বাবে ছিলেক্ট কৰাৰ কাৰণে ডিচি মহোদয়ক আহ্বান জনাম যোনে নিজৰ পৰিচয় বজাই ৰাখিব খোজে বাকী সকলোকে কো-এডলৈকে ৰূপান্তৰ কৰাৰ বাবে মই আহ্বান জনাম যোৱাকালি আমি শিক্ষা বিভাগৰ ওপৰত এই সংস্থাটোক অত্যন্ত সুন্দৰ কৰি আমি লৈ যোৱাৰ বাবে চিন্তা কৰিছোঁ বহুতকেইটা নতুন চিন্তা আমাৰ আছে আমাৰ আৰম্ভ কৰাৰ বাবে মই আজিৰ এই দিনটোত আপোনালোকক শুভেচ্ছা জনাইছোঁ আপোনালোকক মই শিক্ষক শিক্ষয়িত্ৰীসকল আৰু চৰকাৰী কৰ্মচাৰীসকলক মই অভিনন্দন জনাই বহুত প্ৰচেষ্টা হাতত লৈছে GPFৰ টকা উইড্ৰ কৰোঁতে যাতে আমি বাৰে বাৰে ডাইৰেক্টৰৰ পাৰ্মিশ্যন ল'ব নালাগে ডাইৰেক্টলি আমি ৰিটায়াৰমেণ্টৰ পিছত আমি আৰ্চনাই কে বলতা পেঞ্চন কো আগে লে লে না 70% কম্পোজিশন কে পেঞ্চন কমিউটেশ্যনত যাতে অসুবিধা হ'ব নালাগে তাৰ বাবে যোৱা আৰম্ভ কৰাৰ আগতে ছেক্ৰেটেৰিয়েটত প্ৰায় 2-3 হাজাৰ পেঞ্চনৰ ফাইল আছিলে এতিয়া এটাও নাই কাৰণ আমি এনেকুৱা নিয়ম কৰি দিলোঁ যে সচিব বাৰ্মাৰ নেতৃত্বত বহুবিলাক আমাৰ
সংশোধনী হৈছে, সিস্টেমত রিফর্ম হৈছে, আর তার ফলশ্রুতিতে আমি এই পেনশন সেবা কেন্দ্রত উপনীত হৈছো। কিমান বার এজির লগত মিটিং করবলগিয়া হয়, সকলকে বুঝাবলগিয়া হয়। সাধারণত মানুহে সিম্পলটো হাতত লব নোখোজে, কমপ্লেক্সটো ভাল পায়। কালিয়ে মই ডিএফও সকলৰ লগত কথা পাতি আছিল ফরেস্ট রয়্যালটি সংগ্রহর। আমি এটা সিম্পল নিয়ম করছো যে যুনে কাম পাব কিমান পাব কথা নাই, 2% ট্রেজারিত জমা দি দিব। আগতে বালিত ইমান, শিলত কিমান, ইমান তেওঁলোকে গণতি করব লাগে। এটা সিম্পল নিয়মটো বুজালেও নুবুজার ভাও জুড়ি থাকে। কিয় মানুহে সিম্পলটো ভাল নাপায়, কমপ্লেক্সটো ভাল পায়। কালি 3 ঘন্টা বুঝাবলগিয়া হয়েছে যে এইটো আপনার অত্যন্ত সিম্পল নিয়ম হব। আমার দিসপুরত এইটো একটা নিয়ম আছিল, অসমত একটা নিয়ম আছে, টান টান অর্ডার দি দিলে সেইখান সার্কুলার সবই ভাল পায়। আর সিম্পল যদি কই দিও যে ইয়ার পর ডাইরেক্ট তাতে যাব, তাতে কামটো হব, সেই সার্কুলারখন কর্মচারী সকলে প্রথমতে ভাল না পায়। পিছত যেতিয়া কামর বোঝা কমে, অত্যাচার কমে, গালি কেতিয়াবা গালি গালাজো হয়ে যায় অফিসত আহি, তিক্ততাপূর্ণ পরিবেশ হয়, সাংবাদিক আহি যায়, ভিডিও ক্যামেরা হয়ে যায়, নিউজ হয়ে যায়, লাহে লাহে সেইবোৰ যেতিয়া নোহোৱা হয়ে যায়, তেতিয়া মানুহে 2 বছৰমান পিছত ভাবে যে নহয় ভালে হল, অন্তত এটা বিপদৰ পৰা রক্ষা পৰিলোঁ। আজিকালি আপোনালোকে দেখিব যে আমাৰ দিসপুৰ সচিবালয়ত ভ্রমণার্থীর সংখ্যা একেবারে কম, নাই কি বরাবর, নাই বুলি কব পারে, দিনটো খালি হয়ে থাকে। কিয় সববিলাক কাম আজিকালি আমি ডিজিটালি করো, যে যত আছে তারপরে কাগজখন পঠাই দিও, আমি করে লম। এটা আমি একটা নিয়ম করিম 2 তারিখৰ পৰা, যে দিসপুরত কোনো মানুষ সুমার দরকার নাই, যতে পাস লয় তাতে কম্পিউটার থাকিব, কি কাম আছে বহিব কম্পিউটার করিব, আমালেকে পঠাই দিব। কাম নকরাতো 3 মাহৰ মূরে মূরে মূর চকুত পড়ি থাকিব, মানুষজন দিসপুরের ভিতর সুমার দরকার নাই। যেনেকে পেনশন সেবা কেন্দ্র আছে, আমি তেনেকে ফেলিসিটেশন সেন্টার গোটেই অসমত করিব খুজিছো, যে সেক্রেটারিয়েটত যি কাম আছে ধেমাজির প্রায় কম্পিউটার টাইপ করে দিও, কাগজখন আহি আমার তাত পড়ি যাব, হওয়া কামখিনি লগে লগে হব, নোহোৱা কামখিনি নহয়। কিন্তু মানুহে অন্তত টকা পয়সা খরচ করিব নালাগে, বিপদ আপদত পড়িব নালাগে। কেইদিনমানৰ পৰা আমাৰ প্ৰজেক্ট সদভাৱনাত কিছুমান কাগজ মানুহে পাইছে যে ইয়োৰ মেটাৰ ইজ ক্লোজ, মানে মোক কৈছে দাদা ক্লোজ কৰি দিলে। মই বোলো খোলা ৰাখিলে কি পালিহেঁতেন, কামটো এইটো কাম নহয়। খোলা ৰাখি থকাৰ কাৰণে এটা মিছা আশা এটা পুহি ৰাখিছিলোঁ, আৰু সেই আশাটো পূৰ্তিৰ বাবে 6 মাহ 3 মাহৰ মূৰত দিসপুৰত গৈছিলোঁ। কাকো টকা পইচা নিদিলেও অহা যোৱা ভাড়া দিনটোতো আমাৰ নষ্ট হৈ আছিলে। লাইফত যিকোনো ইস্যুর যেতিয়া সমাধান হয়, পজিটিভ বা নেগেটিভ, আমি নেক্সট স্টেজলৈকে আগুৱাই যাব পাৰো। এইটোৱে হৈছে জীৱনৰ ধৰ্ম, যে উই নিড ক্লোজার। এবাৰ যদি ক্লোজার হৈ যায় আমি নেক্সট কথালৈকে আগুৱাই যাব পাৰো। এই ডিজিটেল গভৰ্নেন্সৰ জৰিয়তে আমি এনে বহুত কাম আৰম্ভ কৰিছোঁ। আজি পেনশনৰ ক্ষেত্ৰত এইটো এটা মাইলৰ খুঁটি হৈ ৰল। অহা দিনবিলাকত এনে বহু চৰকাৰী আসনি আমি ডিজিটেলাইজ করে রাইজর ওসর ক্ষিপ্র নিষ্পত্তিকরণের বাবে লই যাম। এই পেনশন সেবা কেন্দ্র স্থাপনের সিদ্ধান্ত আমি 28 অক্টোবর যাওয়া বছর লৈছিল, আর আজি আমি আগস্ট মাহর আগত এই কাম সমাধান করব পারিল। মই পুনের এবার আটাইকে ধন্যবাদ জানাই মই মোর বক্তব্যর সামরণি মার।